আমাৰ ফেট বেলিৰ আপোনাৰ দশম আউটলেট হয়। আপোনাৰ 2017 পৰা আৰম্ভ কৰি আজি প্ৰথম দীঘলী পুখুৰীৰ পৰা আৰম্ভ হৈছিলে আমাৰ যাত্ৰাটো। আজি ইমান বছৰে এটা লম্বা যাত্ৰা অতিক্ৰম কৰি এখন আমাৰ ফেট বেলিৰ 10 নম্বৰ আউটলেট অপেন কৰা হ'ল ৰাণী গেটত। যোৱা বছৰ আৰম্ভ কৰিছিলোঁ আমাৰ ফেট বেলি যিদৰে আপোনাৰ চাইনিজ এছিয়ান কিউজিনৰ কাৰণে আমাক সকলোৱে চিনি পাইছিলে, তেনেদৰে আমি যোৱা বছৰৰ পৰা আমাৰ ইণ্ডিয়ান ছেকশ্যন এটা প্ৰমোট কৰিবৰ কাৰণে নানিহাল বুলি এটা আমাৰ পেৰেলেল ব্ৰেণ্ড এটা অপেনিং কৰিছিলোঁ। প্ৰথমে আৰম্ভ হৈছিলে আমাৰ জালুকবাৰী আউটলেটৰ পৰা, তাৰপিছত আজাৰা, আৰু এইটো হ'ল নানিহালৰ আপোনাৰ 3 নম্বৰ আউটলেট। আৰু বিশেষকৈ আমি খুব কম সময়ৰ ভিতৰতে পূজা উপলক্ষে এই আউটলেটখন সাজি তুলিছোঁ। ইয়াতে আপোনাৰ চাইনিজ, এছিয়ান খানা, তাৰপিছত আপোনাৰ ইণ্ডিয়ানৰ গোটেইখিনিৰ লগতে আমাৰ থলুৱা অসমীয়া খাদ্য উপলব্ধ থাকিব। আৰু তাৰে লগতে আমি কিছু আপোনাৰ মকটেইল, শ্বেক আৰু স্পেচিয়েল ডেজাৰ্ট কিছু আমি মুকলি কৰিছোঁ এইখন আউটলেটত। সেইকাৰণে মই সকলোকে আহ্বান জনাইছোঁ যে পূজাৰ বতৰ, চবে ঘূৰি ফুৰি ভাল পায়, খাই পাই ভাল পায় বাহিৰত, সকলোৱে আহক আৰু আমাৰ ইয়াতে এটা ধুনীয়া এটা ডাইনিং এক্সপিৰিয়েঞ্চ আমি আপোনালোকক দিবলৈ আমাৰ অশেষ চেষ্টা থাকিব। পূজাৰ বাবে আমাৰ এটা বিশেষ মেনু থাকে, স্পেচিয়েল মেনু এখন আমি মুকলি কৰা হৈছে, সেইটো সকলোৱে আহক, আহিলে আমি তেখেতসকলে পাবহি।